ওলা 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 যা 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 আরো দুই ঘন্টা বাইরে যা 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 ওকে ফ্রেন্ডস গুড মর্নিং, কালির কথা কি কম, কালি রাতে বহু ডর একটা কেস হয়ে গেল আর সবরকে ফার্স্ট আমার কাঁচা আমাকে দেখাও। গুড মর্নিং বাবু, গুড মর্নিং, গুড মর্নিং, গোটে বিছনাটো এনেকুৱা কৰি পেলাই কাঁচা আবার আমি রাতেপা হলে গুড মর্নিং লে কথাটো এনেকুৱা যে কালি এটা এনেকুৱা এটা জেগাত গৈছিলো যিটো মই লাইফত কেতিয়াও যোৱা নাই। মোৰ এজন ফ্ৰেণ্ডৰ এটা অপেনিং আছিল, সেইকাৰণে গৈছিলো আৰু এনেকুৱা এটা জেগা চাবৰো মন আছিল যেনিবা, কিন্তু গৈ পেলাই মানে বেয়া কেছ এটা হৈ গ'ল আৰু যিটো মানে মই একচুৱেলি আপোনালোকে ভিডিঅ'টো চাই হওক তেতিয়া আপোনালোকে গম পাব। এই যে মানৱৰ চিৰিয়েল চাইছিলো পবিত্ৰ ইষ্টা, তেতিয়া গম পাইছো ইছ সবজি সবজি কো তোমারা পাপা, তোমারা পাপা কো ফেভারেট হাই না কি কব হিন্দি, বহুত পছন্দ করতে হয়। এটু হবো বুয়ারির স্পেশাল, খালি এটু খালি মই লোকে দি মাছ না খাও, মাছ না খায়, এটু খালি খালি পিয়াজ দি, পিয়াজ দি, টমেটো দি, মাছ তুমি কি করে দিব লাগবে 150 কে করে দিও 150 কে। ভাল লাগি আছে মনটো কিবা, আৰু এফালে মোৰ লগত আছে এজন, তেওঁ মানে মোক এইটো ইনভাইট দিছে, তাৰ কাৰণে মই গৈ আছো, বহুত ভাল লাগি আছে। আপোনালোকে দেখা পালে আপুনি ক'ব যে অ' মাই গড, আপোনালোকক এটা এনেকুৱা জেগা দেখা নাই, তো আজি দেখা হ'ব। আজি মানে গুৱাহাটীত আচলতে ৰাতি হয় কি সেইটো আপোনালোকে আজি গম পাব, মানে একদম পুৰা মজাকে। ৰাতি এটা বস্তু বিৰাট ভাল লাগে যে ৰাতি পুৰা ৰাস্তা খালী থাকে। আৰু ঘৰত কি কৰি পেলাই আহিছা তুমি? কোনে তুমি? পাৰ্টি আছে, একে
ৰাইট নাও ওলাইছো জি আড্ডাৰ পৰা আজি সঁচাকে বিৰাট এনজয় কৰিছো মই বেছিকেলি এনেকুৱা জেগাত নাহো বিকজ মই ড্ৰিংকছো নকৰোঁ আৰু মই এইবিলাক নাচন বাগন বেছি পচন্দ বাট মোৰ এজন নিজৰ লগৰ কাৰোবাৰ অপেনিং আছিল তো সেইকাৰণে মই আহিছিলোঁ আৰু সঁচাকে বিৰাট ভাল লাগিছে আজি কিন্তু এটা কথা যে পূজাক তেতিয়াৰ পৰা ফোন কৰা নাই এতিয়া অলমষ্ট লেট হৈ গৈছে ৰাতি 12:00 বাজি আছে তো পূজাক ফোনটো লগাওঁ একবাৰ হেল্ল' শুনো না জাস্ট ওলাইছো জাস্ট ওলাইছো তুমি কি ভাত চাত খালা না নাই মই আহি আছো মই আহিলে ঘড়ি চৰি নাই না তো সেইকাৰণে অলপমান লেট হৈ গৈছে তো এতিয়া মানে মই কি ক'ম আৰু মানে মই যাওঁ এতিয়া সোনকালে ঘৰত বহুত গালি গাম যেন লাগি আছে আজি আপোনাক এটা এপৰ কথা ক'ব খুজিছো য'ত আপোনালোকে একদম পুৰা ঘৰত বহি বহি ৰিলেক্স কৰি পইচা ইনকাম কৰিব পাৰিব এপটোৰ নাম হ'ল ফৰাবেট আপোনালোকে নিজৰ পচন্দৰ মতে বহুত গেমছ আছে যিটো আপোনালোকে খেলিব পাৰিব যি আপোনালোকক এটা চিম্পল গেম দেখাইছো যিটোৰ নাম হ'ল এভিয়েটৰ ইয়াতে খেলা বহুতেই ইজি হয় ইয়াতে মোৰ ফ্ৰেণ্ডছ মোৰ ৰিলেটিভ বহুতে খেলি পেলাই বহুত পইচা জিকিছে আপোনালোকক মই গেমটো খেলি পেলাই দেখাম কিমান ইজি হয় এক ছেকেণ্ড অ' মাই গড জিকি গৈছো 1650 টকা আজি লাখটো বিৰাট ভাল চলি আছে তো আৰু একবাৰ মই লগাই পেলাই চাওঁ কিমান জিকো অ' মাই গড আকৌ জিকি গ'লো 6,850 ৰুপিজ এতিয়া মাত্ৰ 10 মিনিট খেলিয়ে চাওকচোন মই কিমান পইচা জিকি গৈছো ইয়াতে পইচা উইড্ৰ কৰা বহুত ইজি হয় আৰু ফাষ্ট হয় ইয়াতে পইচা উইড্ৰ কাৰণে বহুত অপশ্যন আছে যেনেকৈ গুগল পে' ফোন পে' পে'টিএম আৰু ইউ পি আই দেৰি কিয় কৰি আছে ফৰাবেট ইনষ্টল কৰক ডেছক্ৰিপশ্যনৰ লিংক আছে কমেণ্টত পিন কৰা আছে আৰু এনজয় কৰক ফ্ৰেণ্ড জাষ্ট নাও ঘৰ আহি পাইছোঁ আৰু এটা সঁচা কথা কৈ দিম মানে আজি কিবা আল্টিমেট লাগিছিল সেইকাৰণে অলপমান লেট হৈ গ'ল কিন্তু ঘৰত লেট হোৱাৰ কাৰণে সঁচাকৈ বিৰাট ভয় লাগি আছে পূজাই যেনেকৈ ৰিয়েকশ্যন দিছে না ফোনত এতিয়া মই চাওঁ ঘৰত গৈ কি হয় এতিয়া ৰাতিৰ 12:00 বাজি আছে বাপৰে বাপ আৰু দেৰি নকৰোঁ সোনকালে চাওঁ কিবা খতৰনাক হ'ব যেন পাইছোঁ আজি গৈ পেলাই বাপৰে এতিয়া মোৰ সঁচা কথা কৈছোঁ চব নাচা মুখেদি ওলাই গৈছে মানে এতিয়া মোৰ বিৰাট ভয় লাগি আছে সঁচাকৈ কৈ আছোঁ আপুনি যদি বিয়া হৈ গৈছে আপোনাৰ যদি আপুনি যদি এজন হাজবেণ্ড হয় তেনেহ'লে আপুনি যদি এজন বয়ফ্ৰেণ্ডো হয় তেনেহ'লে আপুনি মোৰ কণ্ডিশ্যন বুজি পাইছে মানে এতিয়া মোৰ কেনেকুৱা লাগি আছে সঁচাকৈ কৈ আছোঁ কেতিয়াও এনেকুৱা নকৰে মানে আজি ফাৰ্ষ্ট টাইম এনেকৈ দৰ্জা খুলি লৈ গৈছোঁ একদম পূৰা কি মানে তুমি দৰ্জা খুলি গৈছিলো আজি কি হ'ল মানে কি হ'ল মানে টাইমটো কিমান হৈছে হোৱাট ইজ দ্য টাইম ইট ইজ অনলি 10:00 পিছত 2 ঘণ্টা হৈ আছে 12:20 হৈ আছে 12:20 হৈ আছে দিছ ইজ দ্য টাইম ঘৰত আহা বাহিৰতে থাকা যা ওলা ওলা যা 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 আৰু 2 ঘণ্টা বাহিৰত যা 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 গৈ কি কৈছা মই 10:00 বজাত গৈ আছো মই 11:00 ঘৰত আহিব ঠিক আছে মই এইটো মানুহে হ'ব পাৰে দেৰি বাট ফোন কৰি এটা জনাব কাৰণে এইটো টাইম নাপোৱা নেকি চবে হৈ গ'ল মই বহি আছো খানা লৈ কেতিয়া আহিবা কেতিয়া আহিবা কেতিয়া খাম লগত একচুয়ালি গম পোৱা নাই চাইলেণ্টত আছিল গুনগুনৰ কাৰণে চাইলেণ্টত আছিল বহুত লাউড মিউজিক আছিল বহুত লাউড মিউজিক শুনা নাপায় পতা নাই 2 ঘণ্টা পাৰো গিয়া কি মই কল পূজা মে খানা কে লিয়ে বেঠি ৰেতি হ্যায় আজ কিতনা সাল হ'ল তাতে হুমাইছো আৰু এনকো ডিজে গান বজাইছো আমাৰ 1 বছৰ কিমান মান হৈছে তুমি প্লিজ খানাটো গৰম কৰি দিয়া মতে যা বেটা বিবি বিনা নাচনা বহুত পছন্দ হে না নাচাতি ৰহুঁ ইয়াহ পে ইয়াতে কথক কৰাম তোমাক আপোনালোকে সন্ধিয়া দেখা পাইছিলে পূজাই মোৰ কাৰণে কিবা কিবি খানা বনাইছিলে আৰু পূজাই মোক খাবৰ কাৰণেও কৈ আছিলে কিন্তু মোক মানে লগৰজনৰ ফোন আহি গ'ল যে ক্লাবত আৰু লাইফৰ ফাৰ্ষ্ট টাইম ক্লাব গৈ আছিলোঁ তো অলপ এক্সাইটেডো আছিলোঁ মই পূজা কৈছোঁ আহি পেলাই খাম মই ভাবিছিলোঁ যে সোনকালে আহি পাই যাম আৰু মই আৰু একবাৰ ভাবিছিলোঁ যে তাতো কিবা কিবি খাই ল'ম নহ'লে মই পূজাৰ এনেকুৱা বনোৱা টেষ্টি খানা মানে এৰি থৈ কেতিয়াও নাযাওঁ কিন্তু মই মানে বিৰাট এক্সাইটেড আছিলোঁ সেইকাৰণে মই কৈছোঁ যে আহি পেলাই খাম আৰু কিমাননো সময় লাগিব কিন্তু তাতে যোৱাৰ পিছত গম পাইছোঁ যে ভিতৰত এনেকুৱা ডান্স চান্স হয় তাৰপিছত লাইট চাইট অফ থাকে তো একো গমেই নাপায় টাইমৰ কথা আৰু
এতিয়া ঘৰ আহি পাইছোঁ। মোক ফোনত শুনাই পাইছিলে যে পূজাই কিমান খং কৰি গৈছিলে, কিন্তু মই অহাৰ পিছত যেতিয়া কৈছোঁ না মই একো খোৱা নাই, তো পূজাই একদম মৰমেৰে কৈছে, অলপ খঙেৰেও কৈছে লগত যে খানা দি আছোঁ, খানা গৰম চৰম কৰা হৈ গ'ল, এতিয়া পূজাই গা ধুব গৈছে, অহাৰ পিছত মোক খানা দিব, মানে কি ক'ম আৰু। পূজা আহি গৈছে একদম পূৰা গা চা ধুই, এতিয়া মোৰ কাৰণে টেষ্টি খানা সন্ধিয়া দৰ্শকে দেখাই পাইছিলে, এইটো মোক দিব এতিয়া। মোক খং উঠা নাই কি তুমি ক'ত গৈছা কি গৈছা, ইট ইজ ইয়াৰ উইচ, বাট ইউ হেভ এ টাইমিং অফ এণ্টাৰিং ইয়াৰ হাউচ এণ্ড দেট শ্বুড নট এক্সিড নেক্সট টাইম, মানে এইটো লাষ্ট হ'ব লাগে। আৰু মই একদম ভাল নাপাওঁ 12টাৰ পিছত ঘৰত নোসোমাব দিম, একদম লাষ্ট টাইম লাষ্ট অৰ ফাৰ্ষ্ট হোৱা চাই তোমাৰ খোৱাটো। এতিয়া বিৰাট ভোক লাগিছে, একো খোৱা নাই মানে মই তাতে, বিৰাট ভোক লাগি আছে। ও মাই গড, জিৰা ৰাইজ ও মাই গড, আৰু ইয়াতে পনীৰ, ও মাই গড, ইমান গুৰিছা তেতিয়া খাই পেলাই ঘৰত আহিব লাগিছে। মই তাতে খাব লগা একো বস্তু নাছিলো জান, তেতিয়া কৈছা কি পনীৰ আছিল কাৰণে গুচি গ'লো, আৰু মানে নহ'লে মই নগ'লো হয়। কিন্তু সঁচাকৈ তোমাৰ খানাটো ইমান ধুনীয়া, তুমি টেষ্টি খানা বনোৱা নহয়, সেইটো মানে বাকী মই কেনেকৈ, সেইকাৰণে মই গুচি গ'লো না ধৰি ধৰি একদম পূৰা, তো মানে ইমান ধুনীয়া খানা তুমি কেনেকৈ বনোৱা কচোন, চবকে কয় গৈ। আৰে আপোনালোকে পূজাবোৰ ৰেচিপি চাব বিচাৰে নেকি, মানে চমজাৰিছ বিচাৰে কমেণ্ট কৰিব, বেছি লেকচাৰ নহয় এইটো পটাব নালাগে। জিৰা ৰাইচ আহি গ'ল, আৰু লগত আহি গ'ল পনীৰ, চিলি পনীৰ, মাই গড, একদম পূৰা বঢ়িয়া খাব। নাই নাই মই লাহে লাহে কৈ আছোঁ। তো ইয়ে খেয়াল আয়া, এটা কিয় খং উঠি আছে, এটা তো রাতি পড়ে, রাতি কটা বাজে, রাত 12 বছর এনেকা বুয়া নাই, তো দিস শুড বি দা লাস্ট, আর এনেকা নকরে হা মানু, নেক্সট টাইম কই আসু 12টা পিছত ঘর হলে, বাট মোর লগত 12টা পিছত হলে একো নাই, বাট মোর লগত 12টা পিছত হলে একো প্ৰেম কাহিনী শুনিলে হ'ব নেকি। এতিয়া আপুনি চাওক বিয়াৰ পিছত কি হয়, এতিয়া আমি গৈ আছোঁ বজাৰ কৰিবৰ কাৰণে, বজাৰ ইজ মেইন, মানে বজাৰ কৰিবই লাগিব, বজাৰ নকৰিলে খাব ক'ত, সেইকাৰণে বিয়া কৰিলে বজাৰ। আচ্ছা তুমিতো নাচোৱালে হৈ যায় না, অ'কে ফ্ৰেণ্ডছ, এটা কথা যে আপোনালোকে ভাবিব পাৰে নেকি ৱাইফৰ লগত হোৱা ৰাতিৰ কাজিয়া ৰাতিপুৱালৈকে ৱাইফে পাহৰি যায়, পাহৰি যায়, কিন্তু আকৌ মনত পেলাই ল'ব পাৰে, তো সেইকাৰণে পূজাক মই এতিয়া ফুৰাবলৈ গৈ আছোঁ, যাতে পিছত এইটো অলপ নৰ্মেল হৈ যাওক, মানে কাৰণ বেছি যদি আপোনালোকে এবনৰ্মেল কৰিব যায় ন, তেনেহ'লে আপোনাক নকওঁতে অলপ ওলাই গৈ আছোঁ বাহিৰত পূজা। গুণগুণৰ ফেভৰেট স্পট এইটোৱে হয়, সেইকাৰণে আমাক ইমান ধীৰে ধীৰে গাড়ী চলাব লাগে, আৰু একদম আৰু এ চিটো সদায় বন্ধ কৰি দিয়ে, চাওক বন্ধ কৰি দিছে। ইয়াতে গুণগুণ পুরা শুই গল, আমি কিবা কিবা অর্ডার দিছো একদম পুরা খাবর কারণে, একদম পুরা মজা, ভোক লাগিছে, বিরাট ভোক লাগিছে, বাপরে। জায়গাটোর কিন্তু একটা স্পেশালিটি আছে, কি কোথায় ইয়াতে আমি বিয়ার আগতেও আহিছিলো, বাচ্চা নহতেও আহিছিলো, আর বিয়া হওয়ার আগতেও আহিছিলো, মানে বিয়া নহতেও আহিছিলো, বিয়া হওয়ার আগতেও আহিছিলো, একেটো হয়ে গল, সরি মই কৈছো, এই জায়গার একটা স্পেশালিটি আছে। আর রখা আমার ফোন প্লিজ, ফোন গানা বলছো, হ্যাঁ আৰু ক'ব দিয়া না, মই বুজাব পৰা নাই বস্তুটো, একচুৱেলি মানে আমি প্ৰথম ডিছ আহি পাই গৈছে, সেইটো হ'ল চামুচ, কাটা চামুচ আৰু চামুচ, আৰে মই এটা কথা বুজি নাপাওঁ, পূজাই মোক কেতিয়াবা কয় ফক দিয়া, কেতিয়াবা কয় স্পুন দিয়া, মই সদায় কনফিউজ হৈ যাওঁ, মই কনফিউজ এইফালে চাওক, মই কনফিউজ হৈ যাওঁ, আৰু কি থাকে, আৰু কিবা থাকে ন, আৰে ভাত খাবৰ কাৰণে মই হাতে জানো হা, মোৰ এইটো হাত আছে, এইটো দি মই ভাত খাই দিম, ইমান চামুচ চামুচৰ নাম জানিব নোৱাৰোঁ মই। অ'কে চ' জাষ্ট নাও পুৰা বাহিৰৰ পৰা আমি ঘূৰি আহি পাই গৈছোঁ, পূজা আৰু গুণগুণ শুই গ'ল, মা পাপা আজি পুৰা ৰেষ্টত আছে, বিকজ মই আজি বহুত গালি খাইছোঁ, সেইটো বাদ দিয়ক। কিন্তু এটা কথা যে আজি ভিডিঅ' চাই যদি ভাল পায় লাইক কৰিব, চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোকে যদি যাব খোজে এনজয় কৰিবৰ কাৰণে, তো ছেটাৰডে চানডে এনেকুৱা পাৰ্টি হৈ থাকে ক্লাববিলাক, বাকীতো আপোনালোকে বুজিয়ে পাইছে, তো সেইকাৰণে ফ্ৰেণ্ডছ বাই বাই, নেক্সট ভিডিঅ' লগ পাই আছোঁ, আপোনালোকে ভিডিঅ' চাই ভাল পায় লাইক কৰিব, চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিব, যদি সদায় জীয়াই যাওক, মজা লৈ যাওক, মজা দি নাযাওক, মজা দিয়ে মোৰ কাম, বাই বাই হা। কিছুমান কথা মানুহে